এই বেক পেইন আজি 5 বছৰ ধৰি কৰি আছে মোৰ নাম আশৰাফুল ইছলাম ক'ৰ পৰা আহিছে মই চাউচুৱা মানকাছাৰ ডিষ্ট্ৰিক্টৰ পৰা আহিছোঁ ইয়াতে কি অসুবিধা লৈ আহিছিলে মানে মোৰ এই বেক পেইন আজি 5 বছৰ ধৰি কৰি আছে তো কিবা কিবি ঔষধ খাই কমে ভাল একেবাৰে ভাল নহয় এনেকৈ চলি আছোঁ কিন্তু এমাহৰ পৰা বেছি হৈ আছে পেইনটো আজি ইয়াতে কেইদিন হ'ল আজি মোৰ 5 দিন হ'ল আজি কেনেকুৱা পাইছে আপোনাৰ ৰাতিপুৱা মই বহুত ভাল পাইছোঁ কি ভাল পাইছে মোৰ এতিয়া বিষটো নাইকিয়া হৈছে এইটো যিটো বিষ আছিলে এইটো নাইকিয়া হৈছে চিয়'ৰ সঁচা ঢিলা কেনেকুৱা লাগিছে খোজকাঢ়ি চাওঁ বহুত ভাল লাগিছে এই বেক বেমাৰটো কি কৰিব বিচাৰে তেনেহ'লে পেইন ৱাইজ চেণ্টাৰত আহিব পাৰে ছাৰ ভালে ট্ৰিটমেণ্ট দি আছে মই আজি 5 দিন ট্ৰিটমেণ্ট ল'লোঁ বহুত ভাল পাইছোঁ মোৰ এনেকুৱা লাগিছে মানে মোৰ পেইন নাই শেষ হৈ গৈছে একেবাৰে 100% শেষ হৈ গৈছে 100ৰ পৰা কিমান মই ক'বলৈ গ'লেতো 100% শেষ হৈ গৈছে ছাৰ মানে এতিয়া নাই মই বিষে নাই